ৰূপহী, বালিমাহী, বিহুতি, ভাটৌ, কুৰুলি, নীলকণ্ঠ, নাচনী আদিৰে ভৰপূৰ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ এখন বিশেষ জগত। চালে চকুৰুৱা জগতখনতে আছে হৈকলি, তৰি, খাইঠা, বতা, বাৰীসুন্দৰী, ধনেচকে আদি কৰি বিভিন্ন ৰঙৰ অপূৰ্ব সমাহাৰ। সেউজ প্ৰকৃতিক ফুলৰ দৰে শোভাবৰ্ধন কৰা কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ এখন পক্ষীৰ জগত। পৰিভ্ৰমী পক্ষীৰ উপৰিও হেন, দৰিক, ফেঁচা, কাকৈশিৰা, হেঁটুলুকা, ৰঙামৰীয়া, ফেঁচুলুকা আদি 300+ স্থানীয় পক্ষীৰ নান্দনিক দৃশ্য উপভোগ কৰিবলৈ পৰ্যটক আহে কাজিৰঙালৈ। কেতিয়াবা জোৰপাতি আৰু কেতিয়াবা জাক পাতিয়ে বিচৰণ কৰা নানা ৰঙীন পক্ষীবোৰো পৰ্যটকৰ বাবে আকৰ্ষণীয় হৈ পৰে ৰাষ্ট্ৰীয় উদ্যানখনত। কাজিৰঙা এখন চৰাই পক্ষীৰ কাৰণে এখন ৰম্যভূমি বুলি ক'ব পাৰি। কাজিৰঙা যিটো জৈৱ বৈচিত্ৰ, কাৰ্বি পাহাৰ আৰু ব্ৰহ্মপুত্ৰ উপত্যকাৰ যিটো সমাহাৰ, নদ নদী, জান জুৰি, বিল, ঘাঁহনি, কাঠনি, সেই সকলোৱে মিলি পেলাই বিভিন্ন ধৰণৰ বিভিন্ন বাসস্থানৰ কাৰণেই চৰাই এখন ৰম্যভূমি হৈ পৰে। যেনেকৈ আমাৰ ৰূপহী, বালিমাহী, বিহুতি, ভাটৌ, কুৰুলি, নীলকণ্ঠ, ধনেশ ইত্যাদি বহুতখিনি চৰাইৰ লগতে যিখিনি আমাৰ অলৰেডি আহিছিল আৰু এতিয়া গ'ল পৰিভ্ৰমী পক্ষী আছিল, সেই পৰিভ্ৰমী পক্ষীৰ লগতে আমাৰ যিখিনি পেলিকান, স্থানীয় যিখিনি পেলিকান আছে, সেই পেলিকানখিনিও কাজিৰঙাক এক অন্য ৰূপ প্ৰদান কৰে এই সময়খিনিত। নিশ্চয়কৈ কাজিৰঙাৰ ভিতৰত যেতিয়া এতিয়া বিলসমূহত বৰ্তমান হৈ পৰিছে, আমি যদি যোৱা হয় বা পৰ্যটকে উপলব্ধি কৰিছে, সেই বস্তুটো পেলিকানৰ জাক আমি দেখিবলৈ পাওঁ এই সময়খিনিত। আৰু বহুতখিনি জেগাত অলৰেডি নেষ্টিঙৰ আৰম্ভ হৈছে। নেষ্টিং হোৱাৰ পিছত, বিশেষকৈ নেষ্টিঙৰ পিছতে আমাৰ যিখিনি ঈগল, ঈগল প্ৰজাতিৰ কুৰুৱা প্ৰজাতি যিখিনি আছে, তেওঁলোকে বিলৰ পাৰত অতি সুন্দৰকৈ দেখা পোৱা যায়। কিমানমান প্ৰজাতি বৰ্তমান কাজিৰঙাত ক'বলৈ গ'লে 300+ বেছি স্থায়ী পক্ষী বাসস্থান। নিশ্চয়কৈ আমাৰ বিশেষকৈ স্থায়ী পক্ষী বুলি ক'বলৈ গ'লে আমাৰ যিখিনি গ্ৰাছলেণ্ড বাৰ্ড আছে, উডলেণ্ড বাৰ্ড আছে, আৰু বিশেষকৈ আমাৰ বাগান অঞ্চলত কিছুমান বিশেষ প্ৰজাতিৰ চৰাই পোৱা যায়। সেই চৰাইখিনিক চাবৰ কাৰণে পৰ্যটকসকল আহে। আৰু আমাৰ যিহেতু ফেব্ৰুৱাৰী মাৰ্চৰ পৰা যিটো বাৰ্ডিং গ্ৰুপ বুলি, যিটো বাৰ্ড টুৰিজিমৰ যিখিনি পৰ্যটক, সেই পৰ্যটকসকল এই ফেব্ৰুৱাৰী মাৰ্চৰ পৰা অহা ষ্টাৰ্ট কৰে। আৰু তেওঁলোকে সেই বাগান অঞ্চল, কাজিৰঙাৰ গাতে লাগি থকা আৰু কাজিৰঙাৰ ভিতৰৰ যিখিনি ৱেটলেণ্ড আছে, সেই ৱেটলেণ্ডখিনিৰ লগতে গ্ৰাছলেণ্ড আৰু উডলেণ্ডত থকা চৰাইখিনি চাবলৈ আহে। আৰু বিশেষকৈ এইটো সময়ত উল্লেখ কৰিব লাগিব যে হৰ্ণবিলৰ নেষ্টিঙৰ সময়। সেই হৰ্ণবিলৰ নেষ্টিঙৰ সময়ৰ কাৰণে হৰ্ণবিল অতি সহজভাৱে আমি দেখা পাওঁ আৰু পৰ্যটকেও সেই হৰ্ণবিল সহজভাৱে দেখে। আৰু যাৰ বাবে এই কাজিৰঙাৰ এই সময়খিনি এটা উল্লেখনীয় সময় বুলি ক'ব পাৰি পৰ্যটকৰ বাবে।